নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি ২৬ নৱেম্বৰ অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে দৰ্শকসকল এই মুহূৰ্তৰ ৰাজ্যৰ ৰাজনীতি প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ জুবিন গাৰ্গৰ হত্যাৰ মাষ্টাৰ মাইণ্ড কোন আৰু এই প্ৰশ্ন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ জুবিন গাৰ্গৰ হত্যাকাৰী যে কেইজনৰ নাম আজি ঘটনাত উল্লেখিত হৈছে সেই কেইজনক পৰিচালিত কৰিছিল কোনে মূল মাষ্টাৰ মাইণ্ডজনৰ নাম এতিয়াও ৰাজহুৱা হোৱা নাই জুবিন গাৰ্গৰ হত্যাকাণ্ডৰ সন্দৰ্ভত সদনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যৰ পিছত মঙ্গলবাৰে বিশ্বনাথ চাৰিআলিত সংবাদ মাধ্যমৰ প্ৰশ্নৰ উত্তৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ এইদৰে কয় গৌৰৱ গগৈ লগতে কয় অসমৰ গাঁৱৰ ৰাইজে জুবিন গাৰ্গে ন্যায় পাব বুলি বিশ্বাস কৰা নাই সেইবাবে মুখ্যমন্ত্ৰীয়ে বিভিন্ন কৌশলেৰে মুখ্যমন্ত্ৰীয়ে মানুহৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিবলৈ চেষ্টা চলাই আছে আনহাতে গৌৰৱ গগৈৰ পাকিস্তান লিংক সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত গগৈয়ে কয় মুখ্যমন্ত্ৰী চূড়ান্তভাৱে ফ্লপ হৈছে 10 ছেপ্টেম্বৰত তেওঁ সাংবাদিকক মাতি আনি SITৰ প্ৰতিবেদন প্ৰকাশ কৰাৰ কথা আছিল সেই সময়ত জুবিন দায়েও জীয়াই আছিল কিন্তু তেওঁ এই কাম কৰিব নোৱাৰিলে নিজৰ দলৰ মানুহে মুখ্যমন্ত্ৰীজনৰ এনে বিভ্ৰান্তিকৰ কথাবোৰৰ বাবে লাজ পাইছে দিল্লীৰ নেতৃত্বয়ো আজিকালি হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনি হাঁহে জুবিন গাৰ্গক এজনে মাৰিছে বাকি কেইজনে সহযোগ কৰিছে বিধানসভাত এই ডাঙৰ মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মঙ্গলবাৰৰ পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোত নাতিদীৰ্ঘ ভাষণ প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজিৰ ভাষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জুবিন গাৰ্গৰ মৃত্যুৰ প্ৰসংগ উল্লেখ কৰে বিধানসভাৰ ভাষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাক হত্যাকাণ্ড বুলি দৃঢ়তাৰে দোহাৰে মুখ্যমন্ত্ৰীয়ে কয় আজিও স্বাভাৱিকতে বিৰোধিতা কৰিব লাগিছিল সভা স্থগিত প্ৰস্তাৱৰ কিন্তু আজি আমি এই প্ৰস্তাৱ নাকচ কৰা নাই কাৰণ জুবিন গাৰ্গৰ মৃত্যুৰ কাৰণে এই প্ৰস্তাৱ অনা হৈছে জুবিন গাৰ্গৰ হত্যা অপূৰণীয় ক্ষতি প্ৰতিটো জাতি উপজাতিৰ ক্ষতি আমাৰ সকলোৰে আৱেগ জড়িত হৈ আছে জুবিন গাৰ্গৰ সৈতে জুবিন গাৰ্গৰ মৃত্যু স্বাভাৱিক ঘটনা নহয় বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় এই ঘটনাত BNSৰ 103 গোচৰ পঞ্জীয়ন কৰা হৈছে প্ৰাৰম্ভিক পৰ্যায়ৰ তদন্তত এটা স্পষ্ট হয় এয়া কোনো স্বাভাৱিক ঘটনা নহয় প্ৰাৰম্ভিক তদন্তত আমি স্পষ্ট হৈছো এয়া এক হত্যাকাণ্ড 103 ধাৰা সংযোজন নকৰিলে সিদ্ধাৰ্থ শৰ্মা বা আন সকল দুমাহৰ ভিতৰত ৰেহাই পালেহেঁতেন জুবিনৰ হত্যা SITয়ে কোৱা নাই যিমান তদন্ত হৈছে 103 ধাৰাৰ ভিত্তিত হৈছে আজিৰ বিৰোধী পক্ষৰ হাতত কোনো ৰাজহুৱা তথ্য নাই আজিলৈ জেলত থকা সকল হত্যাকাণ্ডৰ গোচৰত জেলত আছে এয়া সন্দেহৰ আৱৰ্তত নাই এয়া এক হত্যাকাণ্ড আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জয় জুবিন দা হিমন্ত বিশ্ব শৰ্মাৰ ফটো লৈ বিধানসভাত বিধায়ক অখিল গগৈ বিধানসভাৰ বাহিৰত অকলে অখিল গগৈৰ প্ৰতিবাদ জুবিন গাৰ্গৰ ন্যায় বিচাৰি প্ৰতিবাদ অখিল গগৈৰ মুখ্যমন্ত্ৰীৰ ফটো লৈ জুবিনৰ ন্যায় বিচাৰিলে অখিলে জয় জুবিন দা ধ্বনিৰে উত্তাল কৰিলে বিধানসভাৰ চৌহদ বিধানসভাৰ বাহিৰত অকলে অখিল গগৈৰ প্ৰতিবাদ সমুখ সমৰত হিমন্ত বিশ্ব শৰ্মা অখিল গগৈ বিধানসভাত সমুখ সমৰত হিমন্ত বিশ্ব শৰ্মা অখিল গগৈৰ বেমাৰ হৈছে অখিলৰ বেমাৰৰ কথা ক'লে হিমন্ত বিশ্ব শৰ্মাই অখিল গগৈয়ে সকলো জানে SITত ভৰাই দিব লাগে জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাক লৈ উত্তাল বিধানসভাত সমুখ সমৰত হিমন্ত বিশ্ব শৰ্মা অখিল গগৈৰ বেমাৰ হৈছে অখিলৰ বেমাৰৰ কথা ক'লে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ দৰ্শকসকলে এই মুহূৰ্তত জুবিন গাৰ্গৰ মৃত্যুৰ সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ জুবিন গাৰ্গৰ হত্যাকাৰী কোন চিনাক্ত জুবিন গাৰ্গৰ হত্যাকাৰী এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ খবৰ জুবিন গাৰ্গৰ হত্যাকাৰী কোন এই মুহূৰ্তত এটা ডাঙৰ খবৰ জুবিন গাৰ্গৰ হত্যাকাৰী কোন চিনাক্ত হৈছে জুবিন গাৰ্গৰ হত্যাকাৰী
অৱশেষত মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। জুবিন গাৰ্গৰ হত্যা সন্দৰ্ভত মহাবিস্ফোৰণ ঘটাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। জুবিন গাৰ্গক হত্যা কৰা হৈছিল বুলি ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰীৰ। ধনৰ বাবে হত্যা কৰা হৈছিল জুবিন গাৰ্গক। জুবিন গাৰ্গৰ হত্যাকাৰী ইতিমধ্যে চিনাক্ত হৈছে। এজনে হত্যা কৰিছে, আনকেইজনে সহযোগ কৰিছে বুলি বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। 4ৰ পৰা 5জনে মিলি হত্যা কৰিছে জুবিন গাৰ্গক। জুবিনক পূৰ্বৰে পৰা অৱহেলা কৰি আহিছিল। জুবিন গাৰ্গক কোনে হত্যা কৰিছিল তাৰ তথ্য আছে মুখ্যমন্ত্ৰীৰ হাতত। কভিডৰ আৰম্ভ হোৱাৰ পূৰ্বৰে পৰা জুবিনৰ লগত ষড়যন্ত্ৰ চলিছিল। জুবিন গাৰ্গৰ লগত অন্যায় কৰা এজনো হাৰি যাব নোৱাৰে। বিধানসভাত মহাবিস্ফোৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। জুবিন গাৰ্গৰ হত্যাকাৰী কোন চিনাক্ত হৈছে ইতিমধ্যে জুবিন গাৰ্গৰ হত্যাকাৰী, আৰু এই ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অৱশেষত মুখ খুলিলে খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এতিয়া বাৰু আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো লৈ দৰ্শকসকলে এই মুহূৰ্তত পুনৰবাৰ জুবিন গাৰ্গৰ মৃত্যুৰ সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ। ফাষ্ট ট্ৰেক আদালতত হ'ব জুবিন গাৰ্গ কাণ্ডৰ তদন্তৰ বিচাৰ। ইয়াৰ বাবে অসম চৰকাৰে কৰিব আবেদন। এৰি দিয়া নহ'ব মাষ্টাৰ মাইণ্ড আৰু সহযোগীসকলক। ফাষ্ট ট্ৰেক আদালতত হ'ব জুবিন গাৰ্গ কাণ্ডৰ তদন্তৰ বিচাৰ। ইয়াৰ বাবে অসম চৰকাৰে কৰিব আবেদন, আৰু এই ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এৰি দিয়া নহ'ব মাষ্টাৰ মাইণ্ড আৰু সহযোগীসকলক। প্ৰাৰম্ভিক তদন্ততে স্পষ্ট হৈছে যে এয়া ভয়ংকৰ হত্যাকাণ্ড। জুবিন গাৰ্গৰ হত্যাকাণ্ডৰ সৈতে জড়িত কোনো এজনেই হাৰি যাব নোৱাৰে। ধনৰ বাবে কৰা হ'ল চক্ৰান্ত, ইয়াৰ প্ৰমাণ পোৱা গ'ল। সদনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ মন্তব্য। 8 বছৰ পূৰ্বৰ পৰা আৰম্ভ হৈছিল জুবিন গাৰ্গৰ বিৰুদ্ধে ষড়যন্ত্ৰ। বিধানসভাত মহাবিস্ফোৰণ ঘটাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মূল মাষ্টাৰ মাইণ্ড এজন, বাকীবোৰ সহযোগী। জুবিন গাৰ্গক হত্যা কৰা হৈছিল, ইয়াক লৈ কোনো সন্দেহ নাই। 19 ছেপ্টেম্বৰত জুবিন গাৰ্গৰ মৃত্যু, 20 ছেপ্টেম্বৰতে ৰুজু কৰা হ'ল হত্যাৰ গোচৰ। প্ৰাৰম্ভিক তদন্ততে স্পষ্ট হৈছে এয়া হত্যাকাণ্ড। জুবিনক এজন ব্যক্তিয়ে হত্যা কৰিছে, বাকী কেইজনে সহযোগিতা কৰিছে বুলি বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব। জুবিন গাৰ্গক ভাৰত ৰত্ন দিয়াৰ প্ৰস্তাৱ, অসম চৰকাৰলৈ ধন্যবাদ অসম লাইভ 24ৰ CMD নৃপেন দাসৰ। জুবিন গাৰ্গক দিব লাগে ভাৰতৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন। মৰণোত্তৰভাৱে জুবিন গাৰ্গক প্ৰদান কৰক ভাৰত ৰত্ন। অসম লাইভ 24ৰ অনুৰোধলৈ সঁহাৰি হিমন্ত চৰকাৰৰ। জুবিন গাৰ্গক ভাৰত ৰত্ন দিবলৈ প্ৰস্তাৱ গ্ৰহণৰ আশ্বাস মুখ্যমন্ত্ৰীৰ। প্ৰথমবাৰলৈ ভাৰত ৰত্ন প্ৰদানৰ অনুৰোধ কৰিছিল CMD নৃপেন দাসে। 22 ছেপ্টেম্বৰতে চৰকাৰলৈ আহ্বান জনাইছিল অসম লাইভ 24ৰ নৃপেন দাসে। মৰণোত্তৰভাৱে জুবিন গাৰ্গলৈ ভাৰত ৰত্ন প্ৰদানৰ বাবে কৰিছিল অনুৰোধ। অসম লাইভ 24 CMD নৃপেন দাসে আগবঢ়াইছিল আন্তৰিক অনুৰোধ। বিধানসভাত আগবঢ়োৱা মুখ্যমন্ত্ৰীৰ আশ্বাসক কৃতজ্ঞতা জ্ঞাপন CMD নৃপেন দাসৰ। শীঘ্ৰেই মোদী চৰকাৰক এই প্ৰস্তাৱ দিয়া হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। নমস্কাৰ দৰ্শকসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক যোৰহাটৰ আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে আয়োজন কৰা উপহাৰ কুপনৰ খেলখনৰ বিষয়ে জনাব লৈছোঁ। যিহেতু অহা 28 নৱেম্বৰত এই উপহাৰ কুপনৰ খেলখনৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব, আৰু মাজত মাত্ৰ কেইটামান দিন বাকী। আৰু আপুনি যদি এতিয়াও আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে আয়োজন কৰা সেই উপহাৰ কুপনৰ খেলখনৰ টিকেট এতিয়া সংগ্ৰহ কৰা নাই, আপুনি এতিয়া সংগ্ৰহ কৰি লওক। অহা 28 নৱেম্বৰত ঘূৰিব ভাগ্য চকৰি, আৰু আপুনিও লাভ কৰিব পাৰে কেইবাটাও আকৰ্ষণীয় পুৰস্কাৰ। আপোনালোকে দেখা পাইছে মোৰ হাতত আছে যোৰহাটৰ আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে আয়োজন কৰা উপহাৰ কুপনৰ কুপন দেখা পাইছে। মোৰ ওচৰত আছে উপহাৰ কুপন, আৰু এই উপহাৰ কুপন যিহেতু বৰ্তমান সীমিত, অহা 28 নৱেম্বৰত এই উপহাৰ কুপনৰ খেলখনৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। যোৰহাটৰ আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে এই উপহাৰ কুপনৰ খেলখন আয়োজন কৰা হৈছে। বিগত বৰ্ষতো এই খেলখন আয়োজন কৰা হৈছিল, আৰু এই বৰ্ষতো বিশ্ববিদ্যালয়ৰ সাহায্যতে উপহাৰ কুপনৰ খেলখন আয়োজন কৰা হৈছে। আৰু মাজত মাত্ৰ কেইটামান দিন বাকী, অহা 28 নৱেম্বৰত আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে আয়োজন কৰা এই উপহাৰ কুপনৰ খেলখনৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। আৰু আপুনি যদি টিকট সংগ্ৰহ কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপোনালোকে স্ক্ৰীনত থকা নাম্বাৰকেইটাত এতিয়াই যোগাযোগ কৰক। যিহেতু টিকট সীমিত, যিহেতু কুপন সীমিত,
আপুনি এতিয়া যোগাযোগ কৰক স্ক্ৰীনত দেখা এই নাম্বাৰ কেইটাত মই আপোনালোক দেখাই দিছোঁ আপোনালোকে ভিডিঅ'খন দেখা পাইছে এনেধৰণে দেখা পাইছে উপহাৰ কুপন আপোনালোকে সংগ্ৰহ কৰিব বিচাৰিলে স্ক্ৰীনত থকা নাম্বাৰ কেইটাত আপোনালোকে এতিয়া যোগাযোগ কৰক আৰু এই উপহাৰ কুপনৰ খেলখনিত কেইবাটাও আকৰ্ষণীয় পুৰস্কাৰ আছে য'ত আছে প্ৰথমটো পুৰস্কাৰ আছে কুপনৰ প্ৰথমটো পুৰস্কাৰ আছে এখন টয়টাৰ ফৰ্চুনাৰ বাহন দ্বিতীয়তে আছে মহিন্দ্ৰা থাৰ আৰু চতুৰ্থতে আছে এখন হিউণ্ডে ভেনু চতুৰ্থতে আছে টাটা এল্ট্ৰছ আৰু আন বহুতো আকৰ্ষণীয় পুৰস্কাৰ আছে কেইবাটাও বিলাসী বাহন আছে মালবাহী বাহনো আছে দুচকীয়া বাহনো আছে আৰু এইসমূহ কেৱল মাত্ৰ 100 টকাতে আপোনাৰ হ'ব পাৰে আপোনাৰ ভাগ্য চকৰি ঘূৰিব 28 নৱেম্বৰত আৰু আপুনি যদি টিকট সংগ্ৰহ কৰিব বিচাৰে এতিয়া স্ক্ৰীনত থকা নাম্বাৰ কেইটাত যোগাযোগ কৰক আৰু লগতে যিসকলে এই বুকখন গোটাগুটি কৰি ল'ব বুকৰ খেলো পৃথককৈ হ'ব অহা 28 নৱেম্বৰত যিহেতু আউনীআটী বিশ্ববিদ্যালয় সাহায্যতে যিখন খেল আয়োজন কৰা হৈছে সেই খেলখন দুখনকৈ হ'ব এখন খেল হ'ব যিসকলে কুপন সংগ্ৰহ কৰিব কুপনৰ খেল হ'ব আৰু আন এখন খেল হ'ব যিসকলে গোটাগুটিকৈ এখন বুক সংগ্ৰহ কৰিব বুক ল'ব বুকৰ খেলো পৃথককৈ হ'ব বুকতো 11টাকৈ আকৰ্ষণীয় পুৰস্কাৰ আছে বুকৰ প্ৰথমটো পুৰস্কাৰ হৈছে এখন মাৰুতি আৰ্টিকা বাহন দ্বিতীয়টো পুৰস্কাৰ হৈছে এখন মাৰুতি এল্টো বাহন আৰু লগতে দুচকীয়া বাহনো আছে টিভি আছে ৰেফ্ৰিজাৰেটৰ আছে এণ্ড্ৰইড মোবাইল আছে আইফোন আছে কেইবাটাও আকৰ্ষণীয় পুৰস্কাৰ আছে আপোনালোকে যদি সম্পূৰ্ণ এখন বহি ক্ৰয় কৰে বহিটো আকৰ্ষণীয় 11টাকৈ পুৰস্কাৰ আছে আৰু এই দুইখন খেলে অহা 28 নৱেম্বৰত অনুষ্ঠিত হ'ব আৰু আপোনালোকে যদি টিকট সংগ্ৰহ কৰিব বিচাৰে এতিয়াই স্ক্ৰীনত থকা নাম্বাৰ কেইটাত যোগাযোগ কৰক আৰু লগতে মই আপোনাক জনাই দিওঁ যিহেতু আউনীআটী বিশ্ববিদ্যালয়ৰ সাহায্যতে আয়োজন কৰা উপহাৰ কুপনৰ খেলখনত 4টাকৈ বিশেষ উপহাৰ আছে প্ৰথমটো তাৰে হৈছে 14 নম্বৰ পুৰস্কাৰটো হৈছে অযোধ্যা ৰাম মন্দিৰ ভ্ৰমণ আৰু দ্বিতীয়তে হৈছে চাৰিধাম যাত্ৰা পুৰী জগন্নাথ মন্দিৰ দৰ্শন লগতে কাশ্মীৰ টুৰ আছে এই 4টাকৈ আকৰ্ষণীয় পুৰস্কাৰ আছে আৰু যদি আপোনাৰ ভাগ্য চকৰি ঘূৰি যায় তেনেক্ষেত্ৰত আপোনালোকে এইসমূহ সুবিধা লাভ কৰিব পাৰে আপোনাৰ যদি ভাগ্য চকৰি ঘূৰি যায় আৰু আপুনি যদি এইসমূহ ভ্ৰমণ কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকৰ বাবে সুৱৰ্ণ সুযোগ আপুনি আপোনাৰ ভাগ্য পৰীক্ষা কৰি চাব পাৰে কেৱল মাত্ৰ 100 টকাতে এইসমূহ আপোনাৰ সপোন পূৰ হ'ব পাৰে আপোনালোকে এখন টয়টাৰ ফৰ্চুনাৰ বাহন লাভ কৰিব পাৰে অহা 28 নৱেম্বৰত খেলখন অনুষ্ঠিত হ'ব আৰু আপোনালোকে এই পেজৰ জৰিয়তে খেলৰ আপডেটসমূহ লাভ কৰিব আৰু লগতে আপোনালোকে দৈনিক জনমভূমি অসমীয়া প্ৰতিদিন কাকততো আপোনালোকে ফলাফল লাভ কৰিব আৰু টিকট যেহেতু বৰ্তমান সীমিত আছে আপোনালোকে সোনকালেই স্ক্ৰীনত থকা নাম্বাৰ কেইটাত আজি যোগাযোগ কৰক লগতে আপোনালোকক জনাই দিওঁ যে কেৱল মাত্ৰ আপোনালোকে সঠিক ব্যক্তিৰ পৰা টিকটসমূহ সংগ্ৰহ কৰিব যিহেতু অনলাইনত বহুতো প্ৰবঞ্চনা হৈ থাকে সেইবাবে আপোনালোকে সাৱধান হ'ব আপোনাক কেৱল মই আপোনাক দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ দেখা পাইছে এনেকুৱা ধৰণৰ টিকটহে আপোনালোকে চাই ক্ৰয় কৰিব য'ত আপোনালোকে স্ক্ৰীনত দেখা পাইছে ইয়াত হলোগ্ৰাম লাগি থাকিব টিকটত দেখা পাইছে হলোগ্ৰাম লাগি থাকিব এনেকুৱা ধৰণৰ টিকেটে আপোনালোকে ক্ৰয় কৰিব সেয়া লাগিলে আপুনি অফলাইন হওক বা অনলাইনৰ মাধ্যমতে আপোনালোকে টিকট সংগ্ৰহ কৰিলে আপোনালোকে এইটো চাই ল'ব সঠিক ব্যক্তিৰ পৰা আপোনালোকে টিকটসমূহ সংগ্ৰহ কৰিব আৰু যিহেতু আমাৰ হাতত টিকট সীমিত সেইবাবে আপোনালোকে এতিয়া স্ক্ৰীনত থকা নাম্বাৰ কেইটাত যোগাযোগ কৰক অহা 28 নৱেম্বৰত এই খেলখন অনুষ্ঠিত হ'ব তেন্তে দৰ্শকসকল আজি এই ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ